বাঘৰ আক্ৰমণত হেমন্ত কাকতি গভীৰভাৱে আহত হল, টিভি চেনেলত একেবাৰে ফাটি ফুটি গল, অথচ মুখ খবৰ নিদিলে। জানো কিনো জেলেপি পাক লগাই কথা কৈছে, চিধা চিধি কওক। সৰলৰেখাত কৈছো, হাতীমৰীয়াৰ নাকৰ শব্দত মোৰ ঘৰৰ জইন লৰি গৈছে, বেৰা ফাট মেলিছে, দৰ্জা খিৰিকীবিলাক হৈ গৈছে। শুনক, যেনেকৈ লেটিনৰ টেংকী আউটলে পাইপডাল দূৰত নি পেলাই দিয়ে, ঠিক তেনেদৰে নিশা তাৰ নাকত চাইলেঞ্চাৰ পাইপ লগাই শব্দটো বাহিৰত পেলাই দিম, বাচ খেলা খতম। তেতিয়া কাৰো অসুবিধা নহয়। ইঞ্জিনিয়াৰ শ্ৰীযুত কেওঁ, আৰে আমাৰ চেণ্ট্ৰেলৰ যদি কেনেবকৈ আপোনাৰ ওপৰত চকু পৰে, নহয় আপোনাৰ ওপৰত চকু পৰে, আপোনাক ডাইৰেক্ট দিল্লীলৈ লৈ যাব। আৰু যদি নাচাৰ চকু পৰিল, আপুনিতো ডাইৰেক্ট আমেৰিকাবাসী হৈ যাব। বৰাক ওবামা, টম ক্ৰুজ, জেনিফাৰ লোপেজ এইবিলাকৰ লগত উঠা বহা কৰিব, কি ঠিক? ওবামাই চাগে আপোনাক হোৱাইট হাউচতে ৰাখিব। কিন্তু কিন্তু বৰ দুখ লাগিব, কেলে? আপোনাৰ নিচিনা বজ্জাতৰ হাত দি এজনক আমি হেৰুৱাম, আমাৰ জানো দুখ নালাগিব? সেইবোৰ বাদ দিয়ক, এই প্ৰব্লেমটো মই যেনে তেনে চল্ভ কৰিম, আপুনি চিন্তা কৰিব নালাগে। ঠিক আছে, ফুটা বন্ধ কৰক, নহ'লে হা আপোনাৰ ফুটা নাকৰ বন্ধ কৰি দিম। এনেকৈ হ'ব দিয়ক, মই বাৰু ইটো বৰা বৰা এলেক্সাৰ দি গ'ল, দেখা যাওকচোন কিনো কৰে। অমুন মুন মুন অকল মুন মুন মুন, মানে মুন নহ'লে যেন একোৱে নহয় আৰু। এতিয়া এতিয়া মুন নহ'লে এই গেমটোৱে শেষ নহয়চোন। অমুন হেয়া মুন, অমুন অমুন চা, কি হ'ল অ কি হ'ল? তই এফালৰ পৰা আহি দেখিছোন যা। অ মই নোৱাৰো দে, এতিয়া যাব। ঐ ঐ উঠ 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 উঠ, কাম এটা পাছিলে যা চিধা, নোৱাৰো বুলি ক কেলে? অ নোৱাৰো কাৰণে নোৱাৰো বুলি কৈছো আকৌ, বাপেৰৰ নিচিনা ধুদৰ পচলা হৈছ, হা হা ধুদৰ পচলা হৈছ, অকল নোৱাৰো নোৱাৰো নোৱাৰো, হা? অন্য মতা মানুহে নিজৰ মানুহজনীৰ গাত টুক কৰিবলৈ নিদিয়ে, আমাৰ আকৌ এওঁ ফটা লেকচাৰ নম্বৰত। যাচোন যা, তই খবৰ এটা কৰি আজা। মই মতা মানুহ, এক কথাৰ মানুহ, মই নোৱাৰো বুলি কৈছো নোৱাৰো। হেৰ মই অতসপা ঘৰৰ কাম অকলে কৰিব পাৰো নেকি কচোন? আজি দুদিনৰ পৰা কৈ আছো, বাপেৰক কৈ আছো, বাপেৰে আহিব আহিব কৈ আছে, এতিয়া চুইচ অফ কৰি থৈ দিছে, যাচোন তই। কাৰ কথা কৈ আছানো, কি কৈ আছানো? চান্দিনীৰ কথা কৈছো। কি হ'ল ন সেইজনী আকৌ কি হ'ল? দেউতাৰে তাইক আকৌ কামত মাতিছে, আজি আহিম কালি আহিমকৈ দিনকেইটা পাৰ হৈ গৈ আছে, আজি দুদিন আগতে ক'লে এই দুদিনৰ পিছতে আহিব বুলি, ক'তা আজিলৈকে খবৰে নাই, গোটেই ঘৰৰ কাম সোপা তাই আহিব বুলি পেলাই থৈ দিছোঁ, মই অকলে মানুহজনে কৰিব পাৰোঁ জানো? কচোন যাচোন তই খবৰ এটা কৰি আগে যা, কিবা অসুখেই হৈছেনে নাই, কাৰোবাৰ ঘৰত কামেই কৰি আছে। হ'ব দিয়া আৰু, মইতো নগ'লে নহ'বই, যাওঁ। অ শুনচোন শুনচোন, তই তালৈ গৈ পেলাই ক'বি মই তাইক মাতিছোঁ বুলি, বুজিছনে? তই তালৈ গৈ লাগি নধৰিবি আকৌ। মইতো সেইটো কৰিবলৈকে যাওঁ ন, হ'ব আৰু আৰু শুন শুন, আৰু তাই আহোঁ বুলি যদি কয় নহয়, তেতিয়াহ'লে তাই সোনকালে আৰু এতিয়া আহিবলৈ ক'বি, চুচৰাই লৈ আহিম। অঁ ঠিক আছে, দম দিম। সি মোক কৈছোঁ নহয়, আহেই নে নাহেই নে মাতিবলৈও মন নাযায়, কিন্তু মানে উপায়ো নাই, কৈছোঁ নহয়। শ্ৰীকৃষ্ণ চাবি ঘূৰাই ঘূৰাই ক'ত যাওঁ? এই অ দেউতা, এই চান্দনীক কি কামত জইন কৰিবলৈ দিছিলে নেকি আকৌ? তাই কাম নকৰে যদি কৈ দিবলৈ কোৱা, নাই অহা যে। হে তেৰিকা, ফোন কৰি আছো, ফোনবিলাক কোম্পানীয়ে উঠাই দিলে নেকি? চুইচ অফ নেকি? সেয়ে চাগে, মায়ে এতিয়া তাইৰ খবৰ এটা লৈ আহিবলৈ দায়িত্ব দিলে নহয়। তাইৰ খবৰ ল'বলৈ ঘৰখনত অকল তই আছ? এ কিনো কথাবোৰ কৈ আছা, মায়ে পঠিয়াইছে কাৰণেহে যাবলৈ লৈছো, যোৱা নহ'লে। তুমি কি কথা ক'ব আহিছা? এইখন ঘৰৰ মালিক হ'লো মই, যাম কাম কৰা ছোৱালীৰ খবৰ ল'বলৈ, যা। হ'ব চান্দিনীৰ ঘৰলৈ পঠিয়াইছা নেকি? তাতে কি হ'ল? কি তাতে কি হ'ল?
ডেকা লৰা এটা গাভৰু ছোৱালীজনী ওচৰলৈ পঠিয়াব নালাগিছিল নহয়। অ ডেকাটোক নপঠিয়াই কি বুঢ়াটোক পঠাব লাগিছিল। অ কি না না মই মানে কব খুজিছো কি বৰষুণৰ আগলি বতৰহে দিব খুজিছো। আজিকালি ডেকাবিলাকক বিশ্বাস কৰিলেও বুঢ়াবিলাককতো একদমেই বিশ্বাস কৰিব নোৱাৰি। কাগজে পত্ৰই ওলাই থকা নাই জানো বুঢ়াবিলাকৰ সুকৃতিৰ কথা। একো নহয় দিয়ক, মই তাক খবৰটো লৈ আহিবলৈহে কৈছো। আহিম আহিম বুলিও যে কিয় অহা নাই তাই। নাই মই ভাল ভাবিয়ে কথাষাৰ কৈছো, পিছত আকৌ বুকু ঢুকিয়াই মোলৈ কি এনেকুৱা কৰিলে এনেকৈ কান্দিলে মই বৰ দুখ পাম কমলা। এনেও বুঢ়াসকলে কয় বোলে জুইৰ ওচৰত ঘিউ থলে গলিয়ে যায়, জান এতিয়া গলে বানে নগলে। অহ লেক্সা মাৰি থাকিব নালাগেচোন, কাম কেইটামান কৰকগে যাওক। এই বাথৰুমতে আপোনাৰে কাপোৰ মই ধুই থৈ আহিছো, মেলি দিয়কগে যাওক ৰদত। তাৰমানে কাম কৰিবই লাগিব। যাওকচোন কৰকগে, ৰদ যাব এতিয়া। ৰদক ৰখিব কব নোৱাৰি। আপুনি গল নে নাই? ইহঁতৰ কাৰণে ৰৈ থাকিলে নহব। চৰকাৰখনে অৱশ্যে প্ৰথম খোজটো ভালেই লৈছে, লাহে লাহে বা কি হয় এতিয়া। কিহে কল এতিয়া ডিউটিৰ পৰা আহিলে? অহৈ অ আপুনি কি কৰি আছে? এই কাকতিৰ খবৰ এটা লৈ যাওঁ বুলি আহিলো, আহকচোন আহক। বুচ্ছি বৰাদা, পুলিচৰ চাকৰি কৰি একদম মুখেদি ফেন বাঢ়ি ৰৈ গৈছে, চৌবিশ ঘণ্টাই ডিউটি। মা কচম কেতিয়াবা এনাই লাগে, চাকৰি তাকৰি বাদ দি ঘৰ সংসাৰ বাদ দি জানো হিমালয় পাহাৰতে থাকিম। অৰ্থাৎ ইমান বুঢ়া কি ভাৱ কিয় আহিল? এ নকপুদ, এই ওপৰৱালাৰ কথা শুনিলে আপোনাৰ গাৰ লোম ডাল ডাল হৈ যায়। অৱশ্যে আমাৰ দৰে পুলিচ অফিচাৰ বিলাকৰ প্ৰেচাৰটো অলপ কম। বাৰু কলিতা কওক, আপোনাৰ কথা এটা কওঁ, বেয়া পাব নেকি? নাপাওঁ। নকও নেকি? কওক কওক। বেয়া পাব নেকি? আপুনি কিবা কলি মই বেয়া পাম না? বেয়া নাপায় যেতিয়া কওক। বাৰু আপুনি হাতত বন্দুকটো নলৈ এই লাঠিডাল কিয় লৈ ফুৰে? কি কথা কয় বৰাদা, অফিচাৰে কেতিয়াবা হাতত বন্দুক লয় নেকি? লাঠি, আমাৰ লাঠিডাল জানোবা অলপ দীঘা, আমাৰ ছাৰহঁতৰ লাঠিডাল অলপ চুটি আৰু কালাৰ অলপ বেলেগ। আপোনাৰ দৰে এজন দক্ষ পুলিচ বিষয়া কাকতিৰ হাউলিত থাকোতে কাকতিৰ ঘৰত কেনেকৈ বাঘে প্ৰৱেশ কৰিব পাৰিলে কওকচোন, ইয়াতকৈ আৰু লাজৰ কথা কিবা থাকিব পাৰেনে? আজিকালি চোৰেই পুলিচক পাত্তা নিদিয়ে, তেনেস্থলত বাঘে আৰু পুলিচক ক'ত পাত্তা দিব? বৰাদা আপুনি কিন্তু মোক পুৰা নেগলেক্ট কৰিছে দক, এই পুলিচৰ ড্ৰেছযোৰ আপুনি অপমান কৰিছে, আপোনাক মই কি কৰিব পাৰো জানেনে? মা নাৰী গোচৰত আপোনাক মই এৰেষ্ট কৰিব পাৰো। জানো জানো, আপোনাৰ মন গ'লে আপুনি মোক এৰেষ্ট কৰিব পাৰে, কিন্তু কাকতিৰ ঘৰত সোমোৱা সেই বাঘটোক যদি আপুনি ধৰিব পাৰিলেহেঁতেন তেতিয়াহ'লে মই আপোনাক মানিলোহেঁতেন যে সঁচাকৈ আপুনি এজন দক্ষ পুলিচ বিষয়া। আৰু এইটো কেছত যদি আপুনি ছাকচেছ হ'ব পাৰিলেহেঁতেন তেনেহ'লে আপুনি ৰাষ্ট্ৰপতিৰ মেডেল পোৱাটো খাটাং। মা কসম বৰাদা, কি কাকতিৰ ঘৰত বাঘ ওলোৱাৰ কথা কৈছে হে? কিয়, কালি ৰাতি কাকতিৰ ঘৰত বাঘ ওলোৱা নাছিলে? বনৰ বাঘ নহয়, তেনেহ'লে কি মনৰ বাঘ নেকি? এ মানুহৰ বাঘ। মানুহ বাঘ, সেইটো আকৌ কেনেকুৱা? এ ৰাতি নাকৰ শব্দ থাকিব নোৱাৰি, বাপৰে বাপ কি শব্দ হে, বাঘৰ গজনীৰ দৰে একদম ঘৰৰ কঁপি উঠে, ভূমিকম্প আন পায়। আৰু ঘৰৰ মালিকবিলাকো চাওকচোন, খালি টকাৰ দাণ্ডাটাকে ভাড়াই দিয়া গিলা কি ভাবি চিন্তি ভাড়া নেদেই। কথা তেনেহ'লে সেইটোহে, তেতিয়াহ'লে আৰু কাকতিৰ লগত কথা পাতি সময় নষ্ট নকৰ, মই যাওঁৱেই। আমাৰ এওঁ আকৌ মহিলা সুৰক্ষা পৰিষদৰ মিটিং এখনলৈ গৈছে, দুপৰীয়াৰ ভাত মহে বনাব লাগিব, জাহাজ যোগাৰ কৰোঁগৈ, তেনেহ'লে আহোঁ। বলক বলক বলক। সেই নহয় কলিতা, আমাৰ এওঁ আৰু মই এটা প্ৰজেক্টৰ কথা চিন্তা কৰিছোঁ। হয় নেকি? কথাটো কিন্তু আপোনাকে ক'লো দেই, আপুনি কাকো নক'ব কিন্তু, একেবাৰে চিক্ৰেট। আহোঁ তেনেহ'লে। বলক বলক। মই হ'লে মোৰ ঘৰ মানুহটোক একেবাৰে চিধা কৰি থৈছো নহয়, মই উঠ বুলিলে উঠ, ব বুলিলে ব, মোৰ কথা একেবাৰে হে ফে কৰিব নোৱাৰে। মোৰ মতাটো কিন্তু চিধা কৰিব নৰং দেই, কুকুৰৰ নেজ কেতিয়াবা চিধা হলিও মোৰ মতাটো কিন্তু চিধা নহয়। কিয় দে পাৰি? অ হাতী বুঢ়িয়া ক'ৰ পৰা? ফিটনেছ ক্লাছলৈ গৈছিলো। কেউট বৰ্তা? এই বৰ্তা বুলি কবলৈ তোমাক কোনে ক'লে? কাকতি কাইদেউ কৈছে আকৌ। কাকতিক দাদা বুলি মাতিবলৈ কৈছে, মোক বৰদেউতা বুলি মাতিবলৈ কৈছে, এনে হেণ্ডচম মানুহটো।
বাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়াইছে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল সো কিছ মিস বেলেটেলো হগিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট সেফলন এণ্টিছেপ্টিক লিকুইড হাৰপিক টু ইউ ভেস্পা হিমালয়া নিম ফেচ ৱাছ গার্নিয়ার একনোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন আপুনি আজি সেই মানুহজনক যি চাথে দিলে মানুহটো তলেদি মই চিঞৰ কিবা এচাত ওলাইছে ঘৰত মানুহটোক যেনেকে কণ্ট্ৰল কৰি ৰাখো বাহিৰতো মোৰ ওপৰত মতা মানুহক কথা কব নিদিও অৱশ্যে আজি কেছটো অলপ সুকীয়া আছিল দিয়কচোন কি সুকীয়া হলৈ মতা মানুহে নিজৰ ঘৈণাকক পিন্ধাব উৰাব নোৱাৰে মাইকী মানুহে বেলেগৰ ঘৰত কাম কৰি কৰি দুই পইচা উপাৰ্জন কৰে হয় নে নহয় পইচাকো কাঢ়ি নি মদ খাব যায় তাকে নিদিলে ঘৈণাকক ঠিকছে মাৰে অৱশ্যে আপোনাক আজি থেংক দিব লাগিব দেই আপোনাৰ ধমক খাই সেই কুকুৰটো নেগো পোন হল সেই মদে শিশুপাক এনেকৈ চিধা কৰিব লাগিব মই হলে মোৰ ঘৰৰ মানুহটোক একেবাৰে চিধা কৰি থৈছো নহয় মই উট বুলিলে উট ব বুলিলে ব মোৰ কথা একেবাৰে হে ফে কৰিব নোৱাৰে মোৰ মতাটো কিন্তু চিধা কৰিব নৰং দেই কুকুৰৰ নেচ কেতিয়াবা চিধা হলিও মোৰ মতাটো কিন্তু চিধা নহয় আৰু যিহে সেই খংটো উঠে নহয় একেবাৰে বুকুখন কুপি যায় ঐ মিছেছ বহনি আগতে নিজৰ ঘৰখন চিধা কৰি লওক তাৰপিছতহে বেলেগ হেল্ল' হা কি ক'লে অ' ভাত ঐ এদি অ' বাহিলৈ ঐ আছে ঠিক আছে ঐ থাকক মোৰ মানে আধা ঘণ্টামান হ'ব অঁ ঐ থাকক ঐ থাকক দেখিলে মানুহটো একেবাৰে ভাত চাত বনাই মেলি বাঢ়ি লৈ ঐ আছে ব'ল হ'ব য আমি গৰমে গৰমে জ্বলাই থৈ আহো যো কত ঘূৰি ফুৰা নাই ঐ গেচংৰ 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 ঠিক আছে গেচংৰ ঐ বৰাণী মোৰ ব্ৰহ্মই ফোন কৰিছি ঐ ভাত কিতাপ বোলে বাঢ়ি দিব লাগে ৰখি আছে মই যাং দে ভাত কেইটা বাঢ়ি খাব নোৱাৰে নকৰে ঐ এটা কামো ইফাল সিফাল নকৰে ঐ মই যাং দে নহলি লংকা কাণ্ড হ'ব এটা কাম কৰিব নহ'লে আবেলি আহিব মিছেছ কাকতি ঘৰলৈ একেলগে যাম গৈ ভালকে জুই কৰা জ্বলাই থৈ আহিম বাপেকে হ'ব দে ঐ জো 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 লংকা যাং এই উপায়টো কেওঁটৰ বাহিৰে কোনেও দিব নোৱাৰে এই কেওঁতে পাৰিব হাতীমুৰীয়া ক'ৰ পৰা ফিটনেছ ক্লাছলৈ গৈছিলো কেওট বৰ্তা এই বৰ্তা বুলি ক'বলৈ তোমাক কোনে ক'লে কাকতি কাইদৈ কৈছে আকৌ কাকতিক দাদা বুলি মাতিবলৈ কৈছে মোক বৰদেউতা বুলি মাতিবলৈ কৈছে এনে হেণ্ডচম মানুহটো এটা কাম কৰিবা মোক তুমি সৰু দাদা বুলি মাতিবা হ'ব সৰু কাইদৈ এতিয়া শুনা আচল কথাটো কওক তোমাৰ কাৰণে মই বহুত কথা শুনিবলগীয়া হৈছে তুমি যে বহুৰূপী সেই কথা আগত কোৱা নাছিলা কিয় অ' সৰু কাইদৈ কি বহুৰূপী কথা কৈছে কাইদৈ মই একোডাল বুজি পোৱা নাই ৰাতি এটা ৰূপ দিনত এটা ৰূপ সেই ৰাতিৰ ৰূপটো সলনি কৰিব লাগিব নহ'লে ইয়াত থাকিব নোৱাৰিব অ' সৰু কাইদৈ মই কিডাল কৰিম কওকচোন কওক মোৰ নাকৰ শব্দ হয় বহুত মানুহৰ আপত্তি হয় কিন্তু মই একোকে গম নাপাওঁ বুজিছেনে
ও কাইদেউ শব্দটো বহুত ডাঙৰ হয়। ও কাইদেউ মই আপোনাৰ ভৰি ধুইছো, কিবা এটা কওকচোন। নাই কিবা এটা কৰিব পৰা যাব। এই কেওঁতে বহুত ডাঙৰ ডাঙৰ সমস্যা সমাধান কৰিছে, এইটো একেবাৰে সৰু সমস্যা। আৰু ওচৰ পুলিচ অফিচাৰজনক মেনেজ কৰিব লাগিব। অ' কাইদেউ কিবা এটা কওক, নহ'লে মই নিগমে মৰিব লাগিব। মইতো কিবা কৰি দিমেই, সেই কিবাটো কৰিবৰ কাৰণে তুমি নখ জোকাৰিব লাগিব। মহানগৰীত তোমাৰ খালী হাতে খালী মুখে একো কামেই নহয়। হ'ব হ' কাইদেউ, আপুনি চিন্তা নকৰিব, মই এটিএমৰ পৰা খাওঁতকৈ আহোঁ, তাৰপিছত নখ জোকাৰি দিম। সেইটো টেম্পৰি মেনেজহে, তাৰপিছত কৰিবলগীয়া বহুত আছে। সেই বিষয়ে পিছত পাতিম বাৰু। মাথো এই সৰুদাক বিশ্বাসত ল'বা, কথাতে কয় নহয় বিশ্বাসী মিলৰে হৰি। অ' হৌ কাইদেউ কিবা এটা কৈ দিয়ক, ঘৰ এৰি দিলে মই গাঁৱলৈ উভতি যাব লাগিব, গাঁৱলৈ উভতি যাবলৈ মোৰ মন নাই। গাঁৱলৈ আকৌ কেলে নোযোৱা? অ' হৌ কাইদেউ সেইবিলাক বহুত কথা। শুৱনি আমাৰ গাঁওখনতি, শুৱনি গছৰে ভৰা। এ হ'ব দিয়া, তোমাৰ ফ্লেশবেক পিছত শুনিম, এতিয়া কাকতিক মেনেজ কৰিব লাগিব। এতিয়া এটিএমৰ পৰা হাঁহি দিয়া। হ'ব হ'ব কাইদেউ। আৰু শুনা, এই পুলিচৰ আগত কথা কওঁতে সাৱধানে ক'বা, বেছিকৈ এই চিক্ৰেট কথাবিলাক অপেন চিক্ৰেট কৰি নিদিবা। হৌ কাইদেউ যে কিডালে জমনি কৰে, নখাওঁ বুলি কৈছো নকওঁ, হাতীমুয়াই একেবাৰে মুখৰ জবান দিছো, বুইছে? বাৰু এটা মেনেজ হ'ল, চাওঁচোন। আজি মুনৰ বায়েকৰ পিছফালে এটা আপি উঠি যোৱা দেখা পালো। কাইবাই আলহী আপি চাপি আহিছে নেকি? কতা, আমাৰ ঘৰলৈতো কোনো আলহী অহা নাই। অ' মই আকৌ জুই অহা বুলিহে ভাবিছিলো, তাৰপিছত মিছেছ ব্ৰহ্মণে ক'লে বোলে জুই আজি কেইদিনমান আগতহে বোলে শহুৱেকৰ ঘৰলৈ গৈছে। তাৰপিছত ভাবিলো জুই নো বুলি ইমান সোনকালে শহুৱেকৰ ঘৰৰ পৰা আহিবনে। মই পুচি লওঁ নহয়, তাৰপাছত সি সকলোকে সাজু কৰি কৈছে, অ বাইদেউসকল মই আজি পাও পানী টিপি নধৰো দেই। আজি মুনৰ বায়েকৰ পিছফালে এটা আপি উঠি যোৱা দেখা পালো। কাইবাই আলহী আপি চাপি আহিছে নেকি? কতা, আমাৰ ঘৰলৈতো কোনো আলহী অহা নাই। অ' মই আকৌ জুই অহা বুলিহে ভাবিছিলো, তাৰপিছত মিছেছ ব্ৰহ্মণে ক'লে বোলে জুই আজি কেইদিনমান আগতহে বোলে শহুৱেকৰ ঘৰলৈ গৈছে। তাৰপিছত ভাবিলো জুই নো বুলি ইমান সোনকালে শহুৱেকৰ ঘৰৰ পৰা আহিবনে। আপোনালোকে কি কৈছে মই ঠিক ধৰিব পৰা নাই, মুনটো আজি ঘৰতে আছে, সিটো ওলাইতো কেনেও যোৱাই নাই। অ' তাক মই কামকৰ ছোৱালীজনীৰ খবৰটো ল'বলৈ পঠিয়াইছিলো, কিন্তু তাইতো তাৰ লগত অহা নাই, সি অহাৰ বহুত পাছতহে তাই আহিছে। এই আপোনালোকে কিবা ভুল দেখিলে নেকি? দেখোঁতে আমি দুজনী চাৰিটা চকু দি দেখা পাইছোঁ, ভুলটোতো হ'ব নালাগে। ঐ আপিটো পিছে দেখাত মস্ত ধুনীয়া। হ'ব দিয়কহে মিছেছ কাকতি, আমি বোলো সোনকালে মুনা বিয়াখন খাবলৈ পাওঁয়েই নেকি। তাকেইতো ভাবিছিলোঁ মই। এ ভাল কথা কৈছে আপোনালোকেও, সেই ফুল কোমলীয়া ল'ৰাটোৰ ডিঙিত এতিয়াইনো মাদুলিডাল ওলোমাবলৈ কয়নে? আগলে নাই পাছলে নাই, মোৰ এটাই ল'ৰা, ইমান সোনকালে মোৰ বুকুৰ মাজৰ পৰা আঁতৰাই নিবলৈ নিদিওঁ দেই। ঐ বৰাণী যাং যো, বহুত দেৰি হ'ল, ঘৰত আহি ব্ৰহ্মই মোক দেখা নাপালি লংকা কাণ্ড কৰিব যো। যাওঁ দিয়ক। মিছেছ কাকতি এটা কথা কিন্তু কৈ থওঁ, মুনৰ বিয়া যেতিয়া পাতিব আমাৰ দুজনী নাম জোনৰ লিষ্টত ৰাখিবলৈ নেপাহৰিব কিন্তু দেই। নাম নাথাকিলে ফাৰ্ষ্ট ছিটত আমি দুজনী কিন্তু বহি যাম দে। আইজ আইজ ঠিক আছে যাম দে। হ'ব দিয়ক, আহক বাৰিষা কাটক পাত ৰৈ যাবিনিহি খাই যা ভাত। আহোঁতে মোৰ ঠিক আছে। এই হেৰি নহয় মোন, এবাৰ যি হ'ল হ'ল,
আরো বিয়া পাতিলে মানে কথা ঠিক হলি জুরুনত কিন্তু আমার দুজনীর নাম তো রাখিবি দেই হেবুর বিয়া সিয়ার কথা মোর আগত নলিয়াবি আর দেই লিস্টর নাম মানে মাহাতে কিবা আকো লিস্ট বানাইছে নাকি নাই কুয়াও তুমি এটা ফুকুমলিয়াটো হই আছ নহয় যেতিয়া পুয়াত হবো তেতিয়া তো লিস্ট বানাবই হয় না আয়ো শুনু মুনুটো ওই মন মাইরে কোনত পেলাই দিবি তো কথাটো কই থলম কিন্তু এটা আমি জানি হে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন Co-powered by গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে সুপাৰ ভেষ্টল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিবেল সো কিচমিচ মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্ৰি মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট চেভলন এণ্টিছেপ্টিক লিকুইড হাৰপিক ডু ইউ ভেস্পা হিমালয়ান নিম ফেচ ৱাশ্ব কাৰ্নিয়াৰ একনোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন